Hello guys, welcome back to Reshma's Unfiltered. আজি মই চশমা পিন্ধি ৰেডি মানে অলপ দিনৰ পৰা ইমান মূৰটো ঘূৰাই আছিলে ভাবিলো চশমাটোকে পিন্ধি লওঁচোন মোৰ মানে চশমা আছে দেই আৰু চাওকচোন আজি বতৰটো ইমান বেছি বেয়া ইমান বেছি বৰষুণ আৰু এফালে কৃষিও আহিবলৈ হৈছে সব লগ তাক ৰিসিভ কৰোঁ আজি বৰষুণ দিয়াৰ কাৰণে তাত ৰৈ নাথাকিলো আৰু আজি এনেও কৃষিৰ ক্লাছ ছুটি হ'ব আছিল 10টা বজাত সো ইমান দেৰি ৰবলেতো পসিবলে নহয় আৰু এয়া সব কৃষি আহি গ'ল নাই গলা আৰু ইয়াৰ সব কৃষি মোক পুৰা চাই আছে মই চশমা পিন্ধিছো and finally কৃষি is home লাহে লাহে হিমাৰ সব বুজা হৈছে মই যে স্কুলত থৈ গুচি আহিলো মানে একো কমপ্লেইন দিয়া নাই উল্টা মোক কৈছে মা তোমাৰ গা বেয়া নহয় মই আহি যাম দেই so